नमस्कार आपनलोग सकलोके स्वागतम जनाइछो अहोम लाइव 24 ल स्टुडिओत मय वर्षा आरो ए मुहूर्तत आपनलोगर बारे आसे एक गुरुत्वपूर्ण खबर आरो आमी आपनलोगक जनाव बिचारिछो जे एबार तालिबाने दखल करिसे पाकिस्तानक आरो जनाय गसु हे गुरुत्वपूर्ण खबरतु जे पाकिस्ताने दखल करार पासते इतिमध्ये बन्ध करि दिया होइसे पाकिस्तानर स्कूल आरो कलेज खबुहक इतिमध्ये बन्ध करि दिया होइसे जो 48 घण्टा धरि इतिमध्ये फायरिंग चलि आसे पाकिस्तान आरो तालिबानर माजत जिहेतु कुआ होइसिल जे तालिबान आरो पाकिस्तानर माजत सिय बन्धुत्व आसे किन्तु हे बन्धुत्व भांगि एति तालिबाने आक्रमण करिसे पाकिस्तानक जनाय गसु हे गुरुत्वपूर्ण खबरतु आमी इतिमध्ये आपनलोगक जनाय गसु जे अफगानिस्तानर पासत एबार तालिबाने दखल करिसे पाकिस्तानक जनाय गसु हे गुरुत्वपूर्ण खबरतु आमी आपनलोगक जे एबार बन्धुत्व देख बुली घोषणा करा पाकिस्तान एबार सृष्टि करिसे एबार उत्तेजनार सृष्टि होइसे पाकिस्तानत बन्ध करि দিয়া হৈছে বিদ্যালয় আৰু মহাবিদ্যালয় সমূহ পাকিস্তান আৰু টিটিপিৰ সংঘৰ্ষত নিহত হৈছে পাকিস্তানী সেনা মেজৰ আবিদ জামান আমি জনাই গছো হে গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক তালিবানৰ সন্ত্ৰাসবাদী সংগঠন টিটিপিয়ে পাকিস্তানৰ আৰক্ষীৰ পৰা বিচাৰিছিল হেলিকপ্টাৰ আৰু হেলিকপ্টাৰ নিদিয়াৰ বাবে এই সংঘৰ্ষৰ সৃষ্টি হৈছে জনাই গছো যে 48 ঘণ্টা ধৰি পাকিস্তানৰ বান্নত চলিছে টিটিপিৰ নন ষ্টপ ফায়াৰিং অৰ্থাৎ গুলিয়াগুলি চলিছে নন ষ্টপ আৰু এই সংঘৰ্ষত 6জনকৈ সন্ত্ৰাসবাদী নিহত হোৱাৰ লগতে 4জন এছ এছ চিৰ জোৱানো নিহত হোৱাৰ খবৰ জানিবলৈ পোৱা গৈছে তালিবানৰ আক্ৰমণত পাকিস্তানৰ বান্নত তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে জনাই গৈছো সেই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক বান্নত বন্ধ কৰি দিয়া হৈছে সকলো ধৰণৰ সকলো স্কুল কলেজ সমূহক বন্ধ কৰি দিয়া হৈছে দোকান বন্ধ কৰি দিয়া হৈছে আৰক্ষী নিৰাপত্তা বাহিনীয়ে ইতিমধ্যে সংঘৰ্ষ হোৱা স্থানক ঘেৰাও কৰি ৰাখিছে আৰু মঙ্গলবাৰে পুৱা অৰ্থাৎ আজি পুৱাৰ ভাগতে একেলগে 50জন টিটিপিৰ সন্ত্ৰাসবাদীয়ে পাকিস্তানৰ আৰক্ষী থানা ঘেৰাও কৰিছে একেলগে আহি ঘেৰাও কৰিছে সন্ত্ৰাসবাদীৰ গুলীচালনাত পাকিস্তানৰ এজন আৰক্ষী কনিষ্টবল আহত হোৱাৰ খবৰ ইতিমধ্যে শুনিবলৈ পোৱা গৈছে জনা গৈছে যে সন্ত্ৰাসবাদীৰ দলটোৰ লগতে আছিল বৃহৎ পৰিমাণৰ গোলা বাৰুদ আছিল অস্ত্ৰ শস্ত্ৰ আছিল বন্দুক আছিল আৰু তালিবানৰ দখলৰ পাছতে পাকিস্তানত মোবাইল নেটৱৰ্ক ইতিমধ্যে কাটি দিয়া হৈছে জনা গৈছো যে তেহৰিক ই তালিবান টিটিপিৰ দাবী ৱাজিৰিস্তানৰ জনজাতীয় স্থানত তেওঁলোকক সুৰক্ষিতভাৱে যাত্ৰা কৰিবলৈ দিয়ক বুলি দাবী জনাইছে এতিয়া তেহৰিকে তালিবানে তালিবানৰ এই ঘটনাক গৰিহণা যোগাইছে আমেৰিকা যুক্তৰাষ্ট্ৰ এই খবৰটো আমি আপোনালোকক ইতিমধ্যে জনাই গৈছো যে সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হোৱা সকললৈ এতিয়া সমবেদনা জ্ঞাপন কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু পাকিস্তানত এনে ধৰণৰ হিংসাত্মক কাৰ্যক বন্ধ কৰিবলৈ এতিয়া তালিবানক আহ্বান জনাইছে আমেৰিকাই আৰু সেই ভিজুৱেলছ আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছো এই ভিজুৱেলছ হৈছে সেই মুহূৰ্তৰ 48 ঘণ্টাৰ পূৰ্বে আৰু 48 ঘণ্টা ধৰি এনে ধৰণৰ ঘটনা সংঘটিত হৈছে পাকিস্তানৰ বান্নত এনে ধৰণৰ ঘটনা সংঘটিত হৈছে সেই দৃশ্য আমি এই ভিজুৱেলছ এই মুহূৰ্তত আপোনালোকক দেখুৱাবলৈ সক্ষম হৈছো এই ভিজুৱেলছ হৈছে সেই মুহূৰ্তৰ যি মুহূৰ্তত সন্ত্ৰাসবাদী সংগঠন তালিবান তেহৰিক ই তালিবান টিটিপিৰ নামেৰে বিখ্যাত তালিবানে এতিয়া আক্ৰমণ কৰিছে পাকিস্তানক জনাই গৈছো সেই গুৰুত্বপূৰ্ণ খবৰটো যে সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাবলৈ সক্ষম হৈছোঁ আৰু এনেধৰণে এতিয়া বন্দুক আৰু গোলা বাৰুদ বৃহৎ পৰিমাণৰ গোলা বাৰুদ লৈ আহিছিল সেই টিটিপি সংগঠনে সন্ত্ৰাসবাদী সংগঠন তালিবানৰ লগত পাকিস্তানৰ বন্ধুত্বৰ বিষয়ে আপোনালোক সকলোৱে জানে আৰু ইতিমধ্যে দুবছৰ পূৰ্বে ইতিমধ্যে সকলোৱে জানে যে আফগানিস্তানক দখল কৰিছিল তালিবানে আৰু তালিবানে সেই আফগানিস্তানক দখল কৰাৰ পাছত কি অৱস্থা হৈছিল আফগানিস্তানৰ আপোনালোক নিশ্চয় জানে কিন্তু এইবাৰ পাকিস্তানক এতিয়া আক্ৰমণ কৰিছে পাকিস্তানক সন্ত্ৰাসবাদী সংগঠন তেহৰিক ই তালিবান হিচাপে জনাজাত বিশ্ববিখ্যাত টিটিপি সন্ত্ৰাসবাদী সংগঠনে এতিয়া পাকিস্তানৰ ওপৰত আক্ৰমণ কৰিছে আৰু এই আক্ৰমণৰ ফলত পাকিস্তানৰ সেনা মেজৰ আবিদ জামান নিহত হোৱাৰ খবৰ শুনিবলৈ পোৱা গৈছে আমি পুনৰবাৰ গ্ৰাফিক্সৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম দেখুৱাবলৈ চেষ্টা কৰিম আমি আপোনালোকক যে আফগানিস্তানৰ পাছত এইবাৰ তালিবানে দখল কৰিছে পাকিস্তানক জনাই গৈছো সেই গুৰুত্বপূৰ্ণ খবৰটো যে আফগানিস্তানৰ পাছত এবাৰ পাকিস্তানত সৃষ্টি হৈছে তীব্ৰ উত্তেজনাৰ সমূহ সকলো স্কুল কলেজ বিদ্যালয়সমূহ বন্ধ কৰি দিয়া হৈছে দোকান পোহাৰ বন্ধ কৰি দিয়া হৈছে পাকিস্তান আৰু টিটিপিৰ সংঘৰ্ষত নিহত হৈছে পাকিস্তানী সেনা মেজৰ আবিদ জামান নিহত হোৱাৰ খবৰ শুনিবলৈ পোৱা গৈছে তালিবানৰ সন্ত্ৰাসবাদী সংগঠন টিটিপিয়ে পাকিস্তান আৰু আৰক্ষীৰ পৰা হেলিকপ্টাৰ বিচাৰিছিল হেলিকপ্টাৰ নিদিয়াৰ বাবে এনে ধৰণৰ ঘটনা সংঘটিত হৈছে
আর 48 ঘণ্টা ধরে পাকিস্তানের বানো চলিছে টিটিপির নন স্টপ ফায়ারিং। এই সংঘর্ষত ছয়জনকৈ সন্ত্রাসবাদী নিহত হওয়ার খবর শুনবলে পাওয়া গেছে। চারিজন এসএসসির কমান্ডো আহত হয়েছে এই ঘটনা এই সংঘর্ষের ফলত। আর তালিবানের আক্রমণত পাকিস্তানের বানো তীব্র উত্তেজনার সৃষ্টি হয়েছে এটা, আর যার ফলত বানো বন্ধ করে দিয়া হয়েছে সকল কলেজ, স্কুল, দোকান পোহার, শপিং মল সকল বন্ধ করে দিয়া হয়েছে। আরক্ষী নিরাপত্তা বাহিনীয়ে সংঘর্ষ হওয়া স্থানক ঘেরাও করে রাখিছে, বর্তমানও ঘেরাও করে রাখিছে নিরাপত্তা বাহিনীয়ে। জানাই গেছো যে আজি পুয়ার ভাগত একেলগে 50 জন টিটিপির সন্ত্রাসবাদীয়ে পাকিস্তানের আরক্ষী থানাত প্রহার করে আক্রমণ করে ঘেরাও করে লওয়ার খবর শুনবলে পাওয়া গেছিল। আর সন্ত্রাসবাদীর গুলি চালনাত পাকিস্তানের এজন আরক্ষী কনিস্টেবল আহত হওয়ার খবরও শুনবলে পাওয়া গেছে। সন্ত্রাসবাদীর দলটোর লগতে আছিল বৃহৎ পরিমাণের গোলা বারুদ আছিল, অস্ত্র শস্ত্র আছিল, বন্দুক আছিল। আর তালিবানের দখলের পাশতে পাকিস্তানত মোবাইল নেটওয়ার্ক সমূহ কাটি দিয়া হয়েছে। আর এটা জানাই গেছো যে পাকিস্তান আর তালিবানের মাজত যে বন্ধুত্ব আছে সেই বন্ধুত্ব এটা চিরদিনের বাবে ভাঙি যাব নেকি, কিয়নো তেওঁলোকের মাজর সেই বন্ধুত্ব আফগানিস্তানক দখল করে লওয়ার পাশতে পাকিস্তান আর তালিবানের মাজত বন্ধুত্ব গড়ে তুলিছিল। কিন্তু তার পাশতে এটা যে পাকিস্তানক দখল করে লওয়া হয়েছে, কিন্তু তার পাশতে এটা প্রশ্ন হয়েছে যে পাকিস্তানের তালিবানের সেই বন্ধুত্ব চিরদিনের বাবে ভাঙি যাব নেকি।